এইখিনি সময়ত যেহেতু মিথি শাক বহুতেই ওলায় আৰু মিথি শাক স্বাস্থ্যৰ কাৰণে বহুত উপকাৰীও হয়, সেইকাৰণে মই ভাবিলোঁ আজি মিথি শাকৰ দি এটা ৰেচিপি আপোনালোকৰ কাৰণে লৈ আহিছোঁ। আৰু এই বনাওঁতেও আপোনালোকৰ বহুত বেছি সময়ো নালাগে আৰু খায়ো ভাল পাব। এয়া আপোনালোকে টিফিনতো নিব পাৰে, ব্ৰেকফাষ্টতো খাব পাৰে। এয়া হৈছে মেথি শাকৰ পাৰাঠা। তেনেহ'লে দেৰি নকৰি ভিডিঅ' ষ্টাৰ্ট কৰোঁ আহক। মিথি শাকৰ পৰঠা বনাবৰ কাৰণে আমি প্ৰথমতে মিথি শাক ল'ব লাগিব আৰু এয়া মই 5 মুঠি লৈছোঁ আৰু এইখিনি বাছি 3-4 বাৰ ভালদৰে ধুই লৈছোঁ। এতিয়া এটা কেৰাহীত 2 চামুচ তেল দিছোঁ গৰম হ'বলৈ আৰু তাতে এই মিথি শাকখিনি দি দিছোঁ। এতিয়া এইখিনি হাই ফ্লেমত 2-3 মিনিট ভাজিব লাগিব যাতে ইয়াৰ পানীটো গুচি যায়। এয়া দেখিছে পানী ওলাইছে আৰু ইয়াতে সোৱাদ অনুসৰি নিমখ দি দিছোঁ আৰু যেতিয়া পানীখিনি গুচি গৈছে তেতিয়া লগে লগে এইখিনি নমাই থৈ দিছোঁ। আৰু এতিয়া আটা 2.5 কাপ দি দিছোঁ আৰু বেচনো 1 কাপ দিছোঁ। আপোনালোকে যিটো কাপে দি আটা জুখি দিয়ে সেইটো কাপে দিয়ে বেচনো দিব। আৰু ইয়াতে সোৱাদ অনুসৰি নিমখ দিছোঁ, শাকতো নিমখ দিছোঁ, গতিকে নিমখটো চাই লৈ দিব। আৰু আদা 2 ইঞ্চিৰ টুকুৰা অলপমান খুন্দি লৈছোঁ আৰু তাৰপিছত ইয়াতে কালজিৰা অলপমান দিছোঁ 1/4 টিস্পুন আৰু আজৱাইন 1/8 টিস্পুন, 1/4 টিস্পুনতকৈ কম, আধা। আৰু ইয়াতে আদাখিনিও দি দিছোঁ আৰু তেল ডাঙৰ চামুচেৰে এচামুচ তেল দিছোঁ বা ঘিউ দিব পাৰে এচামুচ। আৰু এইখিনি আগে ভালদৰে মিক্স কৰি লৈছোঁ। তাৰপিছত এতিয়া হাতেৰে চুব পৰাকৈ গৰম পানী লৈ লৈছোঁ 1 কাপ আৰু এইখিনি একেলগে নিদিওঁ, অলপ অলপকৈ দি যিধৰণে আমি ৰুটি বনাবৰ কাৰণে ডো বনাওঁ সেনেকুৱাই ছফ্ট ডো ইয়াৰ কাৰণেও বনাব লাগিব। ইয়াতে আমাক সম্পূৰ্ণ 1 কাপ পানী লগা নাই, তাতকৈ কমেই লাগিছে, 1/4 কাপমান পানী আমাৰ ৰৈ গৈছে। অলপ অলপ পানী দি আমি এনেকৈ ডোটো বনাই ল'লোঁ। এতিয়া এই আটাখিনি আমি 10 মিনিটৰ কাৰণে ৰেষ্ট ল'ব দিছোঁ। আৰু 10 মিনিট পিছত এয়া আপোনালোকে পৰঠা বা ৰুটিৰ আকাৰত বনাব পাৰে। মই এখন ৰুটি হিচাপে বনাই দেখুৱাম, আনখন পৰঠা হিচাপে বনাই দেখুৱাম। প্ৰথমতে আহক পৰঠাখন বনাই লওঁ আৰু তাৰ কাৰণে বেলি লৈছোঁ আৰু তাতে ঘি বা তেল লগাই দিছোঁ আৰু তাৰ ওপৰত আটা দিছোঁ। এই ধৰণে আটা বা ময়দা ছটিয়াই দিলে আমাৰ লেয়াৰবিলাক ধুনীয়াকৈ ওলাই আহে। আৰু এতিয়া ভিডিঅ'ত দেখুওৱা ধৰণে জাপ এটা দিছোঁ, তাৰ ওপৰত আকৌ তেল দিছোঁ আৰু আটা অলপ দি দিছোঁ আৰু এটা জাপ দিছোঁ। ট্ৰায়েংগল শ্বেপত আমি পৰঠাখন বেলি লৈছোঁ। আৰু এখন গোলকৈও বনাই লৈছোঁ। যিসকলৰ বহুত বেছি দৌৰা দৌৰি হয় ৰাতিপুৱা ব্ৰেকফাষ্টৰ সময়ত তেওঁলোকে গোলকৈও বনাব পাৰে। এয়া আমাৰ বেলা হৈ গ'ল, এতিয়া আহক আমি বনাই লওঁ। এতিয়া এখন টাৱা গৰম হ'ব দিছোঁ আৰু গৰম হোৱাৰ পিছত ইয়াতে অলপমান ঘি দিছোঁ আৰু ঘিটো আপোনালোকে কমকৈও দিব পাৰে। আৰু ঘিখিনি দি উঠি মই পৰঠাখন দি দিছোঁ আৰু পৰঠাখন এটা ছাইড যেতিয়া অলপ ৰংচঙীয়া হ'ব তেতিয়া উল্টাই দি দিছোঁ। এই ধৰণে উলট পালট কৰি অলপ অলপ ঘি দি আমি পৰঠাখন বনাই ল'ব লাগিব। সদায় একেধৰণৰ ব্ৰেকফাষ্ট কৰি যদি আমনি লাগিছে এই ধৰণে আপোনালোকে বনাই খাব পাৰে আৰু বহুত বেছি সময়ো নালাগে, সোনকালে হৈ যায়। খালি শাকখিনি বাছোঁতে অলপ টাইম লাগে। আৰু এয়া আপোনালোকে টিফিনতো লৈ যাব পাৰিব আৰু এয়া ছফ্ট হৈ থাকিব বহুত দেৰিলৈকে। আৰু এয়া আমাৰ পৰঠাখন ৰেডি হৈ গ'ল। এতিয়া ৰুটিখনো এই ধৰণে বনাই লৈছোঁ, অলপ অলপ ঘি দি উলট পালট কৰি, আৰু গেছৰ ফ্লেম মিডিয়ামতে ৰাখিব।
আৰু মোৰ ভিডিঅ'বোৰ চাই যদি ভাল লাগে তেনেহ'লে লাইক শ্বেয়াৰ আৰু কমেণ্টত জনাবলৈ নাপাহৰিব আৰু এতিয়ালৈ যদি চেনেলত ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ তলত থকা ৰঙা ছাবস্ক্ৰাইব বাটনটো টিপি দিব আৰু যিসকলে অলৰেডি চেনেলত ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক বহুত বহুত ধন্যবাদ জনাইছোঁ তেনেহ'লে আৰু এই পৰঠা আমাৰ ৰেডি হৈ গ'ল আৰু আপোনালোকক মই লেয়াৰবিলাকো দেখুৱাই দিছোঁ পৰঠাখনৰ এয়া দেখিছে কি ধুনীয়াকৈ ভিতৰৰ লেয়াৰকেইটা ওলাই আহিছে এয়া আপোনালোকে আচাৰৰ লগত ৰাইতাৰ লগত খাই খুবেই ভাল পাব